পাঠিয়েছিলো, তুমিও তুমিও খুশ হৈছা। মই ধীৰ আৰু স্থিৰে থাকিব পৰা নাই। মই ভগৱানক প্ৰাৰ্থনা কৰিছো, মই ভগৱানক প্ৰাৰ্থনা কৰিছো তুমি সোনকালে সুস্থ হৈ উঠা। অঁ, মই বাৰে বাৰে কৈছিলোঁ ভগৱানক, তোমাৰ যদি শৰীৰৰ কিবা বস্তুৰ প্ৰয়োজন হয় মই দান কৰিম। অঁ জুবিনদা, মই দান কৰিম, কিন্তু ভগৱানে চাগে মোৰ প্ৰাৰ্থনা শুনিছে। এতিয়া মই গম পাইছোঁ তুমি বোলে সুস্থ হৈছা। অঁ, সোনকালে সুস্থ হৈ। ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ এই যুৱতীগৰাকী কান্দোনৰ পৰা এইটো কথাই গম পোৱা যায় যে জুবিন গাৰ্গ ডাঙৰীয়াক কিমান ভাল পায় এইগৰাকী যুৱতী তথা অসমবাসী ৰাইজে। ভগৱানে নকৰক এনে হওক, যদিহে কিবা কাৰণত জুবিন দাৰ অংগও বেয়া হয় তেনেহ'লে দান কৰিবলৈ সাজু আছে এইগৰাকী যুৱতীয়ে। সঁচাকৈ জুবিন দাৰ সুস্থ হৈ উঠক আৰু আশা কৰিছোঁ অতি সোনকালে সুস্থ হৈ উঠিব। আৰু ডাক্তৰ ইতিমধ্যেই কৈছে যে জুবিন দাৰ আগতকৈ যথেষ্ট ভাল পাইছে।